আসসালামু আলাইকুম বন্ধুসকল বন্ধুসকল মই আজি মোৰ এই নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল এতিয়াৰ পৰা নতুন ৰেচন কাৰ্ডৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে এতিয়াৰ পৰা অনলাইনত আবেদন কৰিব পাৰিব আমাৰ অসমত ইয়াৰ আগত অসমত অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হোৱা নাছিলে এতিয়াৰ পৰা আৰম্ভ হৈছে বন্ধুসকল নিজৰ ৰেচন কাৰ্ডৰ আবেদন নিজে নিজে কৰিব পাৰিব কিন্তু কেনেকৈ কৰিব যিকোনো ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰাৰ কাৰণে আবেদন কৰাৰ কাৰণে আগত ৰেচন কাৰ্ডৰ মিত্ৰ একাউণ্ট এটা খুলি ল'ব লাগিব ৰেচন কাৰ্ডৰ মিত্ৰ একাউণ্ট নখুলিলে সেইটো এপ্লাই কৰিব নোৱাৰিব তো বন্ধুসকল কেনেকৈ এই মিত্ৰ একাউণ্টটো খুলিব আজিৰ ভিডিঅ'ত মই সেইটো বিতংভাৱে দেখুৱাই দি আছোঁ তো বন্ধুসকল মোৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা অনুৰোধ কৰোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে শেষত এটা লাইক দিব আৰু যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি ৰাখিব যাতে পৰৱৰ্তী এনেকুৱা হেল্পফুল ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই যায় তো বন্ধুসকল আহক ভিডিঅ' তো বন্ধুসকল মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো মই ছিলেক্ট কৰি ল'লোঁ ক্ৰোম ব্ৰাউজাৰটো ছিলেক্ট কৰি লোৱাৰ পিছত এইটো অ'পেন কৰাৰ পিছত ইয়াত চাৰ্চ বাৰ আছে এই চাৰ্চ বাৰত লিখিব লাগিব NFSA.gov.in NFSA লিখি চাৰ্চ কৰি লওঁ সেইটো আহি যাব NFSA.gov.in যিটো ছাইট আছে সেইটো সেইটোত ক্লিক কৰিব NFSA.gov.inত ক্লিক কৰাৰ পিছত চাৰ্চ কৰাৰ পিছত এই পেজটো খোল খালে ইয়াত হয়তোবা একচেপ্ট কুকিজ এইটো আহিব পাৰে একচেপ্ট অল কুকিজত ক্লিক কৰিব চাওক ইয়াত ওপৰত আছে চাইন ইন অব্লিক ৰেজিষ্টাৰ এই চাইন ইন অব্লিক ৰেজিষ্টাৰত ক্লিক কৰিব চাওক পাব্লিক লগ ইন আৰু অফিচিয়েল লগ ইন আমাক পাব্লিক লগ ইনত ক্লিক কৰিব লাগিব পাব্লিক লগ ইনত ক্লিক কৰিলোঁ মই আপোনালোকক ক্লিক কৰক ক্লিক কৰাৰ পিছত এই পেজটো খোল খালে ইয়াত চাওক তলত আছে চাইন ইন উইথ আধাৰ অ'টিপি এইটো নহয় তাৰ তলত আছে চাইন ইন উইথ লগ ইন আই ডি সেইটো নহয় লগ ইন আই ডিত যদি চাইন ইন কৰিব বিচাৰে তেনেহ'লে সেইটোত একাউণ্ট ক্ৰিয়েট কৰিব লাগিব তাৰ কাৰণে নিউ ইউজাৰ চাইন আপ হেয়াৰ ইয়াত চাওক এই চাইন ইনৰ তলত আছে নিউ ইউজাৰ চাইন আপ হেয়াৰ আৰু তাৰ তলত আছে ফৰগট পাছৱৰ্ড তো নিউ ইউজাৰ চাইন আপ হেয়াৰত ক্লিক কৰিব লাগিব তাৰপিছত এই ফৰ্মটো খুলি আহে সেই নিউ ইউজাৰ চাইন আপ হেয়াৰত ক্লিক কৰাৰ পিছত এইটো ফৰ্ম খোল খালে ইয়াত চাওক প্ৰথমতে আছে ফাৰ্ষ্ট নেম দ্বিতীয়তে আছে লাষ্ট নেম তৃতীয়ত আছে ডেট অফ বাৰ্থ তাৰপিছত আছে জেণ্ডাৰ জেণ্ডাৰখন ছিলেক্ট কৰিব লাগিব মেল হ'লে মেল ফিমেল হ'লে ফিমেল কৰিব তাৰপিছত লগ ইন আই ডি সেইটো লগ ইন আই ডিটো ক্ৰিয়েট কৰিব লাগিব এটা লগ ইন আই ডি মোবাইল নম্বৰটো দিব লাগিব মোবাইল নম্বৰটো দিয়াৰ পিছত তলত চেক নাৱত ক্লিক কৰিব লাগিব মই ফৰ্মটো ফিল আপ কৰি দি আছোঁ মোবাইল নম্বৰটো দি এতিয়া চেক নাৱত ক্লিক কৰিম কৰিলোঁ ইয়াত চেক নাৱত ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত ইয়াত চাওক টিক মাৰ্ক উঠিছে গ্ৰীণ কালাৰৰ এইটো ছাকচেছ যদি টিক মাৰ্কটো ৰাইট চিন নুঠে তেনেহ'লে নম্বৰটো চেঞ্জ কৰিব লাগিব মোৰ নম্বৰ সেইটোৱেই হৈ গৈছে মোক আৰু চেঞ্জ কৰিব নালাগে তাৰ তলত পাছৱৰ্ড পাছৱৰ্ডটো ক্ৰিয়েট কৰিব লাগিব ষ্ট্ৰং পাছৱৰ্ড দিব লাগিব ষ্ট্ৰং পাছৱৰ্ড নিশ্চয় আপোনালোকে জানে কেনেকুৱা এটা কেপিটেল লেটাৰ আৰু স্মল লেটাৰ নাম্বাৰ আৰু চিম্বল যিকোনো এই ফৰ্মটো ফিল আপ কৰি দিব লাগিব আধাৰ নম্বৰটো দিব লাগিব মোবাইল নম্বৰ দিব লাগিব ইয়াত ইমেইল আই ডি ফিল আপ কৰিব লাগিব ইয়াত এটাও বাকী ৰাখিব নোৱাৰিব বাকী ৰাখিলে একাউণ্টটো নুখুলে ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগিব যাৰ যিটো ডিষ্ট্ৰিক্ট হয় সেইটো ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব ইয়াত কিন্তু এটা ই আছে ইয়াত চাওক যদি আমি দক্ষিণ চাউথ চালমাৰা দিম তেনেহ'লে মোৰ তহচিলটো ছিলেক্ট নহয় তাৰ কাৰণে মোক কি কৰিব লাগে আগৰ পুৰণি যি ডিষ্ট্ৰিক্ট আছে ধুবুৰী সেইটো ছিলেক্ট কৰিব লাগে ছিলেক্ট কৰিলে মোৰ তহচিলটো আহে ভিলেজটো ছিলেক্ট কৰিব দিব ৰেচন কাৰ্ড ৰিমাৰ্কছ যিকোনো এটা দিলেই হ'ল মাই ৰেচন কাৰ্ড মিত্ৰ এইটো মই দি দিলোঁ আপোনালোকে আপোনাৰ মতে দিব পাৰে আৰু তলত টিক মাৰ্ক দিব লাগিব টিক মাৰ্কটো দিয়াৰ পিছত ছাবমিট বাটনত ক্লিক কৰিব ছাবমিটত ক্লিক কৰিব এই পপ আপটো আহিব ইয়াত অকেত ক্লিক কৰিব আৰ ইউ চিয়'ৰ ইউ ৱেণ্ট টু প্ৰচিড উইথ দিছ ডেট উইথ দিছ ডাটা
ओके क्लिक कर पद इत ओटिपि मोबाइल ओटिपि ओटिपि से मैं ओटिपि बहुवा दी आसो इतना मैं ओटिपि तो बहुवा दी सेंड सबमिट ओटिपित क्लिक करूँ सबमिट ओटिपित क्लिक कर पद पपाले इतना ओके क्लिक कर इतना ओके क्लिक करूँ ओके क्लिक कर पद अलग रिफ्रेश हम तार पद पपाव इतना रेजिस्ट्रेशन कम्प्लीटेड सक्सेसफुल तो रेजिस्ट्रेशन कम्प्लीट से इतना मैं कि करम मैं ओके क्लिक करम मोर आईडी पासवर्ड तो हो गई से तो मैं ओके क्लिक करूँ ओके क्लिक कर पद इतना आई ऑलरेडी हेयर ए मेम्बर यू क्लिक करम क्लिक कर होम पेज जा क्लिक कर लगे होम पेज मैं होम पेज अहार पद तलत चाक तलत लग इन उथ लग इन आईडी मैं लग इन आईडी बनाकार क्लिक करम इतना लग इन उथ लग इन आईडित मैं लग इन करम तलत लग इन आईडी बहुवा दीम यू मोबाइल नम्बर तो जी दिल तलत पासवर्ड तो जी मैं क्रिएट कर पासवर्ड तो दीम और कैप्चा तो तलत फिल कर दीम कैप्चा तो तलत फिल कर दीम दियार पद साइन इन क्लिक करम तो साइन इन क्लिक कर पद मोर यू साइन इन हम मोर हे रेशन कार्डर मित्र अकाउंट साइन इन हम तार पद मैं यार नतुन रेशन कार्डर कारण एप्लाई कर पारिम नतुन सदस्य नाम तक हम दी पारिम और रेशन कार्ड डाउनलोड पारिम तो यह लग इन हल लग इन हर पद मैं पासवर्ड तो सेव कर रखिल आई डी पासवर्ड तो इतना चाक ऊपर थ्री लाइन आए थ्री लाइन क्लिक करम थ्री लाइन क्लिक कर पद ये आत तीर्चिन्ह मैं क्लिक करम इतना क्लिक कर लगे क्लिक कर पद न्यू रजिस्ट्रेशन रजिस्ट्रेशन स्टेटस और आर सी गेट आर सी डिटेल्स इतना तीनटा अपशन आस इत तो नतुन रेशन कार्ड एप्लाई करें न्यू रजिस्ट्रेशन क्लिक कर लगे और स्टेटस तो चेक रजिस्ट्रेशन स्टेटस चेक कर लगे और रेशन कार्ड तो डाउनलोड करें गेट आर सी डिटेल्स क्लिक कर लगे परवर्त बंधुस्क आज भिडि मैं मित्र एकाउंट के खुल देखाल और पिछर भिडिखित रेशन कार्ड एप्लाई कर नतुन रेशन कार्ड एप्लाई कर और नाम के सदस्य नाम के सोम दी विषय भिडिओ बन दीम परवर्त भिडिओ टपिक हम तो बंधुस्क आज भिडिओ के लगे जो भल लगे निश्चय लाइक कर और चैनल तो सब्सक्राइब कर भिडियो तो शेयर कर बेसि बेसिक जो आपलोर मोर चेनेल नतुन हुई आसे तेनहले चेनेल तो सब्सक्राइब करक और काखत थका बेल आइकन क्लिक करक जाते परवर्ती भिडियो नोटिफिकेशन आपलोर पाई जाए आज इमानते हेक करूँ अस्सलामु अलैकुम खुदा हाफिज़।